ইমানখিনি সৌৰ শক্তি আমি যেতিয়া উৎপাদন কৰিব পাৰিম দিনত আমি এই শক্তিক ব্যৱহাৰ কৰিম আৰু ৰাতিৰ ফালে প্ৰয়োজন অনুসৰি আমি বাহিৰা ৰাজ্যৰ পৰা বিদ্যুৎ ল'ব লাগিব যাতে আমাৰ ৰাইজে 24 ঘণ্টা বিজুলী বাতিৰ সুবিধা লাভ কৰিব পাৰে। আজিৰ দিনত 2100 মেগাৱাট বিদ্যুতৰ বাবে আমি অসমৰ বাহিৰা ৰাজ্যসমূহৰ ওপৰত আমি নিৰ্ভৰ কৰোঁ। আমাৰ যিহেতু তাপবিদ্যুৎ প্ৰকল্প বা কয়লাৰ ওপৰত আধাৰিত বিদ্যুৎ প্ৰকল্প কৰাৰ বাবে বা পানীক লৈ হাইডেল যাক আমি জলশক্তি বুলি কওঁ জলশক্তি উৎপাদন কৰাৰ বাবে বহুত বেছি অৱকাশ নথকা বাবে আমি বৰ্তমান ৰাজ্যত সৌৰ শক্তি উৎপাদনৰ ওপৰত আটাইতকৈ বেছি গুৰুত্ব দিছোঁ। এই সৌৰ শক্তি উৎপাদনৰ বাবে আমি যিমানবিলাক প্ৰচেষ্টা চলাইছোঁ এই গোটেইবিলাক প্ৰচেষ্টা যেতিয়া সফল হ'ব আমি ৰাজ্যত 3645 মেগাৱাট আমি বিদ্যুৎ বা সৌৰ শক্তি আমি উৎপাদন কৰিব পাৰিম। বৰ্তমান ৰাজ্যত 7টাকৈ সৌৰ শক্তি প্ৰকল্প স্থাপন কৰা হৈছে। শিৱসাগৰ জিলাৰ আমগুৰিত, ওদালগুৰি, কামৰূপ জিলাৰ বকো, কাছাৰ জিলাৰ শিলচৰ আৰু নগাঁও জিলাৰ চামুগুৰি। এই গোটেইকেইটা প্ৰকল্প মিলি আমি 175 মেগাৱাট সৌৰ শক্তি আজিৰ দিনত লাভ কৰোঁ। ইয়াৰ বিপৰীতে বৰ্তমান আমি শোণিতপুৰ জিলাৰ বৰচলা আৰু ধুবুৰীত আমি 2টাকৈ প্ৰকল্পৰ কাম আৰম্ভ কৰিছোঁ আৰু নামৰূপতো আজি 25 মেগাৱাটৰ এই প্ৰকল্পৰ কাম আমি শুভ উদ্বোধন কৰি আমি আৰম্ভণি কৰিছোঁ। কিছুদিনৰ ভিতৰতে কাৰ্বি আংলঙতো আমি 1000 মেগাৱাট সৌৰ শক্তি প্ৰকল্প নিৰ্মাণৰ কাম আৰম্ভ কৰিম। অইল ইণ্ডিয়া আৰু AEGCL-এ লগ হৈ খুব কম সময়ৰ ভিতৰতে আমাৰ APDCL-এ আসাম পাৱাৰ জেনেৰেশ্যন কৰ্পৰেশ্যন লিমিটেড আৰু অইল ইণ্ডিয়া লিমিটেডে লগ হৈ প্ৰতিষ্ঠা কৰা অইল গ্ৰীণ পাৱাৰ লিমিটেডে কপিলি জলবিদ্যুৎ প্ৰকল্পটো 120 মেগাৱাট বিদ্যুৎ শক্তি উৎপাদনৰ কাম আৰম্ভ কৰিব। মই বিশ্বাস কৰোঁ যে 2030 চনৰ ভিতৰত আমি আমাৰ ৰাজ্যখনত প্ৰায় 3000 মেগাৱাট সৌৰ শক্তি উৎপাদন কৰিব পাৰিম। আৰু ইমানখিনি সৌৰ শক্তি আমি যেতিয়া উৎপাদন কৰিব পাৰিম দিনত আমি এই শক্তিক ব্যৱহাৰ কৰিম আৰু ৰাতিৰ ফালে প্ৰয়োজন অনুসৰি আমি বাহিৰা ৰাজ্যৰ পৰা বিদ্যুৎ ল'ব লাগিব যাতে আমাৰ ৰাইজে 24 ঘণ্টা বিজুলী বাতিৰ সুবিধা লাভ কৰিব পাৰে।